যিমান দূৰ মই পৰেশ বৰুৱাক বুজিব পাৰিছোঁ ইমান দিন যিটো আৰু যিটো মোৰ ইণ্টাৰেকশ্যন আছিল এটা টাইমত বা তাৰ পিছৰো যিটো আমাৰ আছে ডাইৰেক্ট ইনডাইৰেক্ট যিখিনি প্ৰকাৰে বা বিহেভিয়াৰেল পেটাৰ্ণ এটা যিটো চাইকলজি যিটো দি তেখেতে মানসিক হেৰিটো গাইড হয় তাৰ মতে ক'বলৈ গ'লে আলোচনাৰ মেজত আহিবলৈ তেখেত মানে এই মানুহজনটো ৰাজি নহ'ব বুলি মোৰ এটা হেৰি আছে। কাৰণ আজিলৈকে মইতো বস্তু পাহৰা নাই, মোৰ লগত কথা পাতি থাকোঁতে এটা টাইমত আমি বহুত আগলৈকে কথা পাতি লৈছিলোঁ। তেতিয়া মোক সুধিছিলে পৰেশ বৰুৱাই যে তাত আহিলে মই কি পাম, মই কি পাম মানে হোৱাট ইজ ষ্টেটাছ, হোৱাট বহুতখিনি কথা আছে পলিটিকেল নন পলিটিকেল। আৰু সেইটো এটা বস্তু এই মানুহজনৰ মনত আছে ইয়াত, হি হেজ চাম ছেল্ফ ইমেজ, চাম এক্সপেক্টেশ্যন, সেই লেভেলৰ বস্তুটো আৰু সহজে এইটো মানে পূৰণ কৰিব পৰাকৈ যে হ'ব হ'ব। তাৰ উপৰিও আজিৰ পৰিস্থিতিতে চাইনা যিটো ইমান দিন ছাপোৰ্ট কৰি আহিছে, যাৰ সহায় লয় আৰু অলপ পাকিস্তান এলিমেণ্টৰ যিটো মদত লয় তেওঁলোকে ইমান দূৰ আগবাঢ়ি গ'লে বা ইমান নম্বৰ দীঘলীয়া এটা সংঘৰ্ষ কৰি থাকিলে, এই দুটা এজেঞ্চিয়ে আহিবলৈ যে দিব সেইটো মোৰ এটা সন্দেহ আছে। চাইনা স্পেচিয়েলি, কাৰণ চাইনা এতিয়া যি যেনেকৈ আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টক বা ইণ্ডিয়ান হেৰিতে লাগি আছে আৰু এছিয়ান কাণ্ট্ৰিবিলাকক যেনেকৈ তেখেতে দামত এইবিলাক এই কাণ্ট্ৰি ডমিনেট কৰি এটা পজিশ্যন বনাবলৈ লৈছে, তাতে পৰেশ বৰুৱাৰ এটা ৰোল থাকিব পাৰে। যদি ইণ্ডিয়ান চাব কণ্টিনেণ্টত কিবা শান্তি কৰিব লগা হয় তেতিয়া যিটো দল এটা লাগে, উলফা এটা ৰেডিলি এভেইলেবল দল বুলিহে তেওঁলোকে কেতিয়াও ৰাখিব চাইনাৰ যিবিলাক আছে এই এজেঞ্চিখিনিৰ মানুহ। মোৰ নিজৰ ধাৰণা যে চাইনিজ যিটো প্ৰভাৱ আছে তাৰ পৰা মুক্ত হৈ আৰু গভৰ্ণমেণ্টৰ যিটো প্ৰটেকশ্যন আছে তাক বাদ দি পৰেশ বৰুৱাই যে আহিব পাৰিব বা এইখিনিতে পাৰ্টিচিপেট কৰিব পাৰিব এইটো সম্ভৱপৰ নহয়। আৰু যদিও কেতিয়াবা এটা পৰিস্থিতি আহে আৰু পৰেশ বৰুৱা যদি এইখিনিতো সোমাব পৰাকৈ থাকিব তেতিয়া নিশ্চয় এইটো ৰাখি লওক যে ইট উইল বি এট দ্য বিহেষ্ট অফ দিজ এজেঞ্চিজ, স্পেচিয়েলি চাইনিজ এজেঞ্চি, এণ্ড এইটো উইদাউট মিনিং নহ'ব। চ' মানে হেজ টু বি ভেৰি কেয়াৰফুল, এণ্ড এইটো জানিব লাগে নহয় যে এতিয়া এই ষ্টেজত আহি পেলাই যেতিয়া উলফা এনে বিচ্ছিন্ন হৈ আছে, খণ্ড খণ্ড হৈ আছে, এতিয়া অলপ এটা এলিমেণ্ট এটা পৰ্চন আছে যদিও, কিন্তু আগৰ উলফা নহয়, আগৰ সংগঠনো নহয়, আগৰ এনেকৈ এটা হেৰি নহয়। আৰু একচেপ্টেঞ্চৰ লেভেলটো আমাৰ দেশত, আমাৰ অসমত এইটো আৰু বহুত কমি গৈছে। মানুহে এতিয়া ৰিয়েলাইজ কৰে যে এইখিনিদি একো নহ'ব, এইখিনিদি আমাৰ প্ৰগতিৰ ৰাস্তাটো বন্ধ হৈছিলে, উন্নতিৰ ৰাস্তাটো বন্ধহে হৈছিলে, এইটো আমাৰ ডেকা চামটো একেবাৰে কোনফালে যাবলৈ ধৰিছিলে। এতিয়া অন্ততঃ এটা ব্যৱস্থা আহিবলৈ ধৰিছে। বৰ্তমান গভৰ্ণমেণ্টে বহুত ধৰণে চেষ্টা কৰিছে, দিল্লীতেও অসমতো তেওঁলোকে যিটো প্ৰচেষ্টা চলি আছে, ডেভেলপমেণ্টৰ যিটো এটা মোড আহিছে য'ত চবে পাৰ্টিচিপেট কৰিব পৰা এটা পজিশ্যনত আহি আছে, তেনেকৈ এটা পৰিস্থিতিতে মই নাভাবোঁ যে পৰেশ বৰুৱা আহিব পাৰিব, এই বাহিৰৰ এই এজেঞ্চিবিলাক আহিবলৈ দিব। আৰু আহি কিবা এটা বুজে বহুত মিনিংফুল এটা কিবা এটা হ'ব এইটো আৰু কোনো কথা নাই, কাৰণ অলৰেডি মেইন বডি যিটো আছে উলফাৰ এইটো আহি পাইছে ইয়াত, আৰু তেওঁলোকে এটা কৰি আছে। এতিয়া চাওঁ কি ওলায় এইটো আৰু মই একেবাৰে অনুভৱী যেনেকৈ আপুনি